নমস্কাৰ বন্ধুসকল, বহিৰাজ্যত আবদ্ধ হৈ থকা লোকসকল আৰু যিসকল লোকে ইতিমধ্যে বহিৰাজ্যৰ পৰা অসমলৈ উভতি আহিছে তেওঁলোকৰ কাৰণে অসমৰ বিধানসভাত কেইটামান গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে। বিৰোধী শাসক বিৰোধী সকলোৱে কেইটামান গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে আৰু এই খবৰকেইটা কি আপোনালোকক ভিডিঅ'টো শেষত দেখুৱাম। আপোনালোকে তাৰ কাৰণে ভিডিঅ'টো শেষলৈ চাব আৰু চেনেলটো যদি নতুন হয় প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰিব। বন্ধুসকল, আৰু যিসকল লোকে ইতিমধ্যে অসম চৰকাৰৰ যি অৰুণোদয় আঁচনিত আবেদন কৰিবলৈ দিছে, বহিৰাজ্যত থকা লোকসকলে যিসকলে এতিয়াও আবেদন কৰিব পৰা নাই তেওঁলোকে অতি সোনকালে আবেদন কৰক। আৰু আবেদন কেনেকৈ কৰিব লাগিব সেই বিষয়ে যদি আপোনালোকক ভিডিঅ' লাগে ইয়েছ বুলি লিখিব, মই আপোনালোকৰ কাৰণে এটা ভিডিঅ' বনাই আপলোড কৰিম। চ' বন্ধুসকল, বিধানসভাত কি গুৰুত্বপূৰ্ণ ঘোষণা আলোচনা হৈছে সেই বিষয়ে আপোনালোকে এই ভিডিঅ'টো চাওকচোন। সংগঠিত শ্ৰমিকৰ সমস্যাক লৈ উত্তপ্ত বিধানসভা। কোভিড-সৃষ্ট পৰিৱেশৰ মাজত চৰম বিপৰ্যয়ত পৰা শ্ৰমিকক লৈ সদনত হুলস্থুল। বিৰোধীৰ তীব্ৰ বাক্যবাণত বিব্ৰত শ্ৰম মন্ত্ৰী। শ্ৰমিকৰ জীৱনক লৈ কি পৰিকল্পনা বিভাগৰ? শ্ৰমিক পৰিয়ালক ৰক্ষাৰ বাবে কি ব্যৱস্থা চৰকাৰৰ? প্ৰশ্ন আনিছিল কংগ্ৰেছী বিধায়ক কমলাক্ষদেৱ পুৰকাষ্ঠই। উত্তৰ দিছিল শ্ৰম কল্যাণ বিভাগৰ মন্ত্ৰী সঞ্জয় কিষাণে। যতটো খাব লাগিব, যত বচিব লাগিব, সেইটো কাৰণে মই ভাবো কিবা এটা প্লেন কৰক আপোনালোকে। প্লেন কৰি কেনে যাতে সিহঁতক আমি বচাব পাৰি, তাৰ কাৰণে লেবাৰ ডিপাৰ্টমেণ্টে যাতে কিবা এটা দায়িত্ব লয়। অসংগঠিত শ্ৰমিক সুৰক্ষা আইন অধীনৰ ধাৰা 3 আৰু ধাৰা 4 মৰ্মে একাধিক্ৰমে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰে এই অসংগঠিত শ্ৰমিকসকলৰ বাবে স্বাস্থ্য আৰু প্ৰসূতি, শিক্ষা, গৃহ নিৰ্মাণ, পেঞ্চন, দুৰ্ঘটনা ইত্যাদিৰ ক্ষেত্ৰত সময়ে আমি বিভিন্ন আঁচনি প্ৰস্তুত কৰিছো। কিন্তু মন্ত্ৰীৰ উত্তৰত সন্তুষ্ট নহল বিৰোধী। তাৰ পিছতেই সদনত এই পৰিস্থিতি। চৰকাৰী তথ্যমতে আজিৰ তাৰিখত ৰাজ্যত আছে 6,76,835 জন শ্ৰমিক। তদুপৰি পঞ্জীয়নভুক্ত নিৰ্মাণ শ্ৰমিক আছে 2,89,434 জন। আনহাতে অন্যান্য পঞ্জীয়নভুক্ত শ্ৰমিকৰ সংখ্যা 17,494 জন। বিপৰীতে শ্ৰম বিভাগৰ হাতত তথ্য নাই লকডাউনত বহিৰাজ্যৰ পৰা উভতা শ্ৰমিকৰ সংখ্যাৰ। বৃহৎ পৰিমাণৰ অসংগঠিত খণ্ডৰ অপঞ্জীয়নভুক্ত শ্ৰমিকো আছে ৰাজ্যত। কিন্তু এই বৃহৎ সংখ্যক শ্ৰমিকৰ মাজৰ পৰা মাত্ৰ 2,21,374 জন শ্ৰমিকেহে পাইছে ৰাজ্য চৰকাৰৰ 2,000 টকীয়া এককালীন সাহায্য। যিসকলৰ পঞ্জীয়ন আছিলে তেখেতসকলকহে আমি 2,000 টকা দিব পাৰিছো। মাজে মাজে অধ্যক্ষ ডাঙৰীয়া আমি কেম্প কৰোঁ। কেম্প কৰি পেলাই সেই শ্ৰমিকসকলক আমি তেওঁলোকৰ ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে বহুত জেগাত আমি কেম্প কৰিছোঁ, তেওঁলোকক সজাগতা কৰিছোঁ যাতে তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰায়। মন্ত্ৰী ডাঙৰীয়া অলপ আগতে কৈছে যে আমি কেম্প কৰিছোঁ। মই তেখেতক অধ্যক্ষ ডাঙৰীয়া আপোনাৰ জৰিয়তে জানিব বিচাৰিছোঁ, বৰপেটা জিলাত তেখেতসকলৰ বিভাগৰ বিষয়াসকলে যোৱা 4.5 বছৰত কোনদিনা ক'ত কি কেম্প কৰিছে? বিধায়ক কমলাক্ষদেৱ পুৰকাষ্ঠই প্ৰসংগ টানি আনিলে চিটাৰ প্ৰতিবেদনৰো। চিটাৰ ৰিপৰ্ট মতে 15 পৰা 27 লাখ লেবাৰ এফেক্টেড হ'ব। মানে সিহঁতে কাম নাপায়, পইচা নাপায়, চাম কিবা এটা হ'ব। এই কথাটো হৈছে কি, যেতিয়া এফেক্টেড লেবাৰৰ লিষ্টটো আপোনালোকে আনিছে কৰিমগঞ্জৰ পৰা, প্ৰত্যেকটা ডিষ্ট্ৰিক্টৰ পৰা আনিছে, সিহঁতৰ একাউণ্টত কিয় পইচাটো নাযায়? কাৰণ আজিৰ দিনত এনে এটা পৰিৱেশ হৈছে অধ্যক্ষ মহোদয়, এই যে লেবাৰ যিখিনি আছে সিহঁতৰ ঘৰত ডেইলি পইচাটো লৈ যায়, ঘৰটো চলায়। এতিয়া ঘৰটো চলোৱাৰ পইচাটো নাই। কংগ্ৰেছৰ এনে আক্ৰমণক মাত্ৰা দিলে AIDFৰ বিধায়ক মাহমুদ ইমদাদুল হক চৌধুৰীয়েও। টাইমছ অফ ইণ্ডিয়াই আপোনাৰ 2 জুনত কৈছে কোভিড ক্ৰাইচিছ মে পুশ হাফ অফ আছাম পপুলেশ্যন ইনটু পভাৰ্টি। নতুন সময়ে 16 জুনত কৈছে লকডাউনে সংকট নমালে অসমলৈ নতুনকৈ দৰিদ্ৰ হ'ব 56,10,669 জন মানুহ আৰু নতুনকৈ নিবনুৱা হ'ব 27,10,000 জন মানুহ। নিয়মীয়া বাৰ্তাই কৈছে অসমত 11% নিবনুৱা বৃদ্ধি হ'ব। এই যে 3টা ডাটা, এইবিলাক মানুহ ক'ৰ? এইবিলাক মানুহ যে আপুনি যে ৰিপ্লাই দিছে ইয়াত, গতিকে এই সম্পৰ্কত আপোনালোকৰ নিৰ্দিষ্ট পলিচি কি? আৰু বিৰোধীৰ এনে সন্মিলিত প্ৰশ্নবাদত বিব্ৰত মন্ত্ৰী সঞ্জয় কিষাণ। সঞ্জয় কিষাণৰ সমৰ্থনত থিয় দিলে শাসকীয় পক্ষৰ বিধায়কে আৰু সকলো মিলি এই পৰিৱেশ বিধানসভাত। কেমেৰা পাৰ্চন দীপক স্বৰ্গীয়াৰী আৰু কন্দৰ্পৰ সৈতে অমৰেন্দ্ৰ ডেকাৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।
সকল আজিৰ ভিডিঅ'টোত এইখিনি আছিল পৰৱৰ্তী নতুন এটা ভিডিঅ'ৰ সৈতে পুনৰ লগ পোৱাৰ আশাৰে তেতিয়ালৈ জয় অসম।